ছাত্রছাত্রীসকল, আজি আমি অষ্টম শ্রেণীৰ অধ্যায় তিনিৰ চতুৰ্ভুজৰ বিষয়ে আমি অলপ শিকিম। চতুৰ্ভুজৰ বিষয়ে শিকাৰ আগতে আমি ত্ৰিভুজৰ বিষয়ে আমি অলপ জানো। তাত ত্ৰিভুজ মানে কি? তেওঁ ত্ৰিভুজ বুলিলে কি বুজা? ত্ৰিভুজ বুলি ক'লে একে সমতলত থকা তিনিটা বাহুৰে আগুৰা সৰল বন্ধচিত্ৰক ত্ৰিভুজ বুলি কোৱা হয়। এতিয়া আমি এটা ত্ৰিভুজ আঁকি লওঁ। এই ত্ৰিভুজটো আমি আঁকিলোঁ, এইটো কিয় ত্ৰিভুজ? এ বি চি তিনিটা বাহু আছে, এ বি বি চি আৰু চি এ, ই এটা ত্ৰিভুজ। আমি আন এটা আঁকিম, এইটো আমি বন্ধ নহ'লে যি নহয়, এইটো এটা তিনিটা বাহু আছে, ইয়াতো এই এটা বাহু, এই এটা বাহু, এই এটা বাহু, কিন্তু ই ত্ৰিভুজ নহয়। কিয়? ই বন্ধ নহয়, সেইকাৰণে এইটো আমাৰ ত্ৰিভুজ হ'ব নোৱাৰে। ঠিক একেদৰে চতুৰ্ভুজৰ ক্ষেত্ৰতো চাৰিডাল বাহু লাগিব আমাক। চাৰিডাল বাহুৰে আগুৰা সমতলিক বন্ধ, একেই সূত্ৰ, চাৰিডাল বাহুৰে আগুৰা এটা কেৱল চাৰিটা, একে সমতলত চাৰিটা বাহুৰে আগুৰা সৰল বন্ধচিত্ৰক চতুৰ্ভুজ বুলি কোৱা হয়। এইটো আমাৰ চতুৰ্ভুজ বুলি ক'লোঁ। সূত্ৰটো একেই, আমি নামাকৰণ কৰিব পাৰোঁ, এ বি চি ডিম, এ বি চি ডি, ইয়াত এ বি এটা বাহু, বি চি চি ডি আৰু ডি এ, ই আমাৰ বন্ধ নহ'লে কিন্তু নহ'ব। কেনেকুৱা? এইটো যদি আঁকি যদি আমি এনেকুৱাকৈ যাওঁ, এইটো বন্ধ নহ'ল, ই আমাৰ বহু বুজাব নোৱাৰে। ঠিক একেদৰে পঞ্চভুজৰ ক্ষেত্ৰতো আমি পঞ্চভুজ এটা আঁকি লওঁ, এটা পঞ্চভুজ, ইয়াত আমি নামাকৰণ কৰিব পাৰোঁ এ বি চি ডি ই, ইয়াত আমাৰ পাঁচটা বাহু আছে, পাঁচটা বাহু থাকিলে পাঁচটা শীৰ্ষ দেখিব, চাৰিটা বাহু থাকিলে চাৰিটা শীৰ্ষ দেখিব, আৰু তিনিটা বাহু থাকিলে তিনিটা শীৰ্ষ, এই তিনিটা বাহু, এই এটা শীৰ্ষ, এই এটা শীৰ্ষ, এই এটা, এটা শীৰ্ষ, এই এটা শীৰ্ষ, এই এটা শীৰ্ষ, এই এটা, অৰ্থাৎ বাহু যিমানটা থাকে শীৰ্ষ সেইটা থাকে। কিন্তু আমাৰ এতিয়া চাওক, পঞ্চবস্তু কেতিয়াবা আমাৰ কি হয়, বন্ধ নহ'ব। যদি বন্ধ নহয়, ই এক দুই তিনি ই পঞ্চভুজ নহয়, ই পঞ্চভুজ বহুভুজ হ'ব নোৱাৰে, পঞ্চভুজটো নহয়েই বহুভুজে হ'ব নোৱাৰে। গতিকে ঠিক একেদৰে আমাৰ দহভুজৰ ক্ষেত্ৰত চব ক্ষেত্ৰতে আমাৰ বন্ধ হ'ব লাগিব। এতিয়া আমাৰ আহোঁ নেক্সট, আমি আহিম, কেতিয়াবা আমি কিছুমান চিত্ৰ পাম সৰল নহয়, সৰল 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 নহ'লেও নহ'ব। সৰল নহ'লে কি হ'ব? আমি এটা চিত্ৰ যদি আমাৰ বাহুকেইটাই যদি কটাকটি কৰিছে, ইয়াত আমাৰ যিমানটা বাহু আছে আমি বাহু যদি গণি চাব পাৰোঁ, এক দুই তিনি চাৰি পাঁচ ছয় বাহু আমাৰ কেইবাটাও আছে, কিন্তু বাহুকেইটাই কি গুচি কটাকটি কৰিছে, কটাকটি কৰিলে সি কিন্তু বহুভুজ হ'ব নোৱাৰে। কিয়? ই সৰল নহ'ব, তেতিয়া সৰলত নপৰিব, সৰল নহ'লেও আমাৰ বহুভুজ নহয়। আমাৰ ইয়াত কেইটামান উদাহৰণ দিছে আমাৰ ভুজ হিচাপে, ত্ৰিভুজৰ ক্ষেত্ৰত তিনিটা বাহু, চতুৰ্ভুজৰ ক্ষেত্ৰত চাৰিটা বাহু, পঞ্চভুজৰ ক্ষেত্ৰত পাঁচটা বাহু, ষষ্ঠভুজৰ ক্ষেত্ৰত ছয়টা, সপ্তভুজৰ ক্ষেত্ৰত সাতটা, অষ্টভুজৰ অৰ্থাৎ দহভুজ, ঠিক একেদৰে দহভুজৰ ক্ষেত্ৰত দহটা। গতিকে আমি বহুভুজৰ বিষয়ে শিকিলোঁ, এনেকৈ আমি বহুভুজ পালোঁ। নেক্সট আমি শিকিম এই বহুভুজৰ অন্তকোণ কাক কয় আৰু বহিকোণ কাক কয়। অন্তকোণ বুলিলে কি বুজা? অন্তকোণ আৰু বহিকোণ, এটা আমি ত্ৰিভুজ আঁকোঁ, এই ত্ৰিভুজটোত মই অলপকৈ কৈছিলোঁ তিনিটা বাহু আছে, এই তিনিটা বাহু থাকিলে তিনিটা শীৰ্ষ দেখিব, শীৰ্ষ মানে কোণ, এই তিনিটা কোণো আছে ত্ৰিভুজটোৰ ক্ষেত্ৰত কৈছোঁ মই, এই ত্ৰিভুজটোত তিনিটা আমাৰ কোণ পালোঁ, এই কোণ তিনিটাক আমি কি বুলি কওঁ? অন্তকোণ বুলি কওঁ, এটো কোণ, এটো কোণ আৰু এটো কোণ, এই তিনিটা কোণক আমি কি বুলি কওঁ? অন্তকোণ। ঠিক একেদৰে এই ত্ৰিভুজটোৰে আমি বহিকোণো পাম, এই তিনিটা আমি কি পাম? বহিকোণ পাম, বহিকোণ পাম। এই তিনিটা হ'ল অন্তকোণ আৰু এই তিনিটা হ'ল বহিকোণ। এতিয়া আমি বহিকোণ আৰু অন্তকোণৰ ঠিক একেদৰে চতুৰ্ভুজৰ ক্ষেত্ৰত হ'ব, চতুৰ্ভুজৰ ক্ষেত্ৰত আমি কি পাম? এটা অন্তকোণ, এটা অন্তকোণ, এটা অন্তকোণ, এটা অন্তকোণ, এই বাহুকেইটা যদি আমি বঢ়াই দিওঁ, এই এটা বহিকোণ, এই এটা বহিকোণ, এই এটা বহিকোণ আৰু এই এটা বহিকোণ, চতুৰ্ভুজৰ ক্ষেত্ৰত চাৰিটা অন্তকোণ থাকিলে চাৰিটা বহুভুজ থাকিব, বহিকোণ থাকিব। ঠিক আছে, পঞ্চভুজৰ ক্ষেত্ৰতো তেনেকুৱা, পাঁচটা যদি আমাৰ অন্তকোণ থাকে
এই পাঁচটা অন্তগণ, পাঁচটা বহিগণও শিখব, এই পাঁচটা বহিগণ। এইবার আমি শিকিম ত্রিভুজৰ কর্ণ। কর্ণ আমাৰ কিমানটা আছে? ত্ৰিভুজ বুলি নহয়, আমি ত্ৰিভুজ, চতুৰ্ভুজ, বহুভুজৰ কর্ণ কিমানটা আমি প্ৰথমতে ত্ৰিভুজৰ বিষয়ে লওঁ। ত্ৰিভুজৰ বিষয়ে লওঁ, এটা আমি ত্ৰিভুজ আঁকো। এই ত্ৰিভুজটোত তিনিটা বাহু থাকে। এই তিনিটা বাহু থাকিলে ইয়াৰ কোনো কর্ণ আমি নাপাওঁ, কাৰণ আমি এইটোকো কর্ণ বুলি ক'ব পাৰোঁ, এইটোকো কর্ণ বুলি ক'ব পাৰোঁ, এইটোকো কর্ণ বুলি ক'ব পাৰোঁ। গতিকে ত্ৰিভুজৰ ক্ষেত্ৰত আমি কর্ণ নাপাওঁ, ত্ৰিভুজৰ ক্ষেত্ৰত কর্ণ নাই। চতুৰ্ভুজৰ ক্ষেত্ৰত আমি আহোঁ, চতুৰ্ভুজ কর্ণ। এটা আমি চতুৰ্ভুজ আঁকো, চাৰিডাল বাহুৰে আগুৰা, একে সমতলত চাৰিডাল বাহুৰে আগুৰা, সমতল সৰল বন্ধচিত্ৰক আমি ত্ৰিভুজ চতুৰ্ভুজ বুলি কওঁ। এই চতুৰ্ভুজৰ আমি চাৰিটা দুটা কর্ণ পাম। আমি এটা নামাকৰণ কৰিলোঁ এ বি চি ডি। আমি দুটা একেলগে থকা শীৰ্ষৰ মাজত আমি কর্ণ নাপাওঁ, এটা শীৰ্ষ আমি এৰি নেক্সটোৰ লগত সংযোগ কৰিলে আমি কর্ণ পাওঁ, এই এটা কর্ণ। ঠিক সেইদৰে ইয়াৰ পিছত আমি কর্ণ আঁকিব নোৱাৰোঁ, বি বিন্দুৰ পৰা আঁকিলোঁ, এই এটা কর্ণ। চি বিন্দুৰ পৰা একেদলে হয়, ডি বিন্দুৰ পৰা একেদলে হয়, অৰ্থাৎ আমাৰ চতুৰ্ভুজৰ কর্ণ দুটা। পঞ্চভুজত চাওঁ আমি, পঞ্চভুজৰ কর্ণ এটা আমি পঞ্চভুজ আঁকো, ইয়াত আমি এতিয়া কর্ণ আঁকিম। ইয়াৰ পৰা আমি যিকোনো এটা বিন্দুৰ পৰা, এইটোৰ পৰা আমি আৰম্ভ কৰোঁ, ইয়াৰ পৰা আমি এইটোৰ লগত এটা কর্ণ পালোঁ, এটা শীৰ্ষ আমি এৰি ল'ব লাগিব, এটা হওক দুটা হওক এৰিব লাগিব মুঠৰ পৰা। এইটো এটা কর্ণ পালোঁ, এইটো বিন্দুৰ পৰা আমি আৰু নাপাওঁ। নেক্সট বিৰ পৰা পাম আমি এটা কর্ণ, আৰু আমি পাম এটা কর্ণ। চিৰ পৰা পাম আমি এটা কর্ণ। আমি চাওঁ প্ৰতিটো বিন্দুৰ পৰা দুটা দুটা বাহু সংযোগ হৈছে, ইয়াৰ পৰা এক দুই, বিৰ পৰাও এক দুই, এই দুটা আছে, আমি শেষ নিচালেও গম পাম। অৰ্থাৎ আমাৰ যদি এতিয়া টোটেল পাওঁ আমি কেইটা, পাঁচটা কর্ণ পাইছোঁ, এক দুই তিনি চাৰি পাঁচটা, পাঁচটা কর্ণ আমি পাইছোঁ। ঠিক সেইদৰে আমি যদি ষষ্ঠভুজৰ ক্ষেত্ৰত, ষষ্ঠভুজৰ কর্ণ পাওঁ, আমি এটা ষষ্ঠভুজ আঁকিম, এ বি চি ডি ই এফ, এৰ আমি কর্ণটো আমি এটা শীৰ্ষ এৰিম, এইটো শীৰ্ষৰ লগত আমি যোগ কৰোঁ, এটা কর্ণ, এটা কর্ণ, এই এটা কর্ণ। এতিয়া আমি বি বিন্দুৰ পৰা আঁকিম, এই এটা কর্ণ, এই এটা কর্ণ, এই এটা কর্ণ। এতিয়া আমি চি বিন্দুৰ পৰা আঁকিম, এইটো বিন্দুৰ লগত হ'লে এটা শীৰ্ষ এৰি নেক্সট হ'ব, এটা এৰিব পাৰোঁ, দুটা এৰিব পাৰোঁ, কিন্তু আমি এৰিব লাগিব, এটা এৰিব লাগিব, অতিকম এটা এৰিবই লাগিব। গতিকে আমি এইটো দুটা এৰি এইটোৰ লগত যোগ হ'ব, এইটোতো আছেই এটা এৰি, এইটোৰ লগত হ'ব। নেক্সট আমাৰ এইটো বিন্দুৰ পৰা এই দুটা আছেই, নেক্সট আমাৰ এইটো হ'ব। আমাৰ ইয়াত কিমানডাল হ'ল? নটা কর্ণ হ'ল, নটা কর্ণ আমি